কাম কৰিছিল হঠাতে তেওঁ এনেকুৱা কিছুমান কথা ক'বলৈ ধৰিলে যি কথা আমাৰ ইছলামে সমৰ্থন নকৰে, যেনেকুৱা হাদিছৰ অপব্যাখ্যা, কোৰাণৰ অপব্যাখ্যা, আকাইদৰ বিৰোধী কিছুমান কথা, মাছলা মাছাইল বিৰোধী কিছুমান কথা, এইখিনি কথা যেতিয়া ক'বলৈ ধৰিলে আমাৰ ওলামাসকল, মুৰব্বী ওলামা যিমান আছে দাৰুল উলুমৰ পৰা একেবাৰে গোটেই পৃথিৱীৰ ডাঙৰ ডাঙৰ ওলামাসকলে তেওঁক বুজাইছে, ভালদৰে বুজাইছে, বহুত দিন বুজাইছে। তথাপিও তেওঁ শুদ্ধ নহয়। যদিও কয় যে মই শুদ্ধ হৈ গ'লোঁ, ৰুজু কৰিলোঁ, এতিয়া নকওঁ, কিন্তু আকৌ কৈ থাকে। এনেকুৱা কোৱাৰ কাৰণে বাধ্য হৈ আমাৰ মুৰব্বী ওলামাসকলে ফতৱা দি দিলে বহুত দিন বুজোৱাৰ পিছত যে এইজন মানুহটো শুদ্ধ পথত নাহে। গতিকে আমি ৰাইজক জনাই দিওঁ যে এইজন মানুহৰ লগত মিলি দিনৰ কাম কৰিব নোৱাৰে, কিয়নো এইজন মানুহৰ লগত মিলি যদি দিনৰ কাম কৰে তেন্তে বেলেগ মানুহ গুমৰাহ হৈ যাব। এইটো আছিল আমাৰ ফতৱা। এই ফতৱাটো দাৰুল উলুম দেওবন্দৰ পৰাও দিছে, কাশ্মীৰৰ পৰা দিছে, বাংলাদেশৰ দেশৰ পৰা দিছে, আৰু গোটেই ওলামা আমাৰ গোটেই ওলামা এই মছলাৰ ভিতৰত একমত হৈ আছিল। একমত, সকলোৱেই একমত। ইয়াতে আমাৰ আহলে হকৰ মাজত দ্বিমত নাই। এইটো হৈছে ফতৱা। এই ফতৱাটো দিয়াৰ পিছত আমাৰ ৰাইজক বুজাব লাগে। সেইকাৰণে ইয়াত আমাৰ তাবলিগী জিম্মাদাৰসকলে আমাক মাতিছে। এই নগাঁৱৰ পৰা আমাৰ কিছুমান আলিম ওলামা আহিছে, যেনেকুৱা আমাৰ ডাঙৰ এজন মুফতি অসমৰ মুফতি আব্দুল কৰিম চাহেব, তেওঁৰ লগত মুফতি আব্দুল বাৰী চাহেব আহিছে, আৰু তেখেতৰ লগত মৌলানা নুৰুদ্দিন, হয় না, নুৰুল ইছলাম চাহাব আহিছে, আৰু আমাৰ সেই নামনি অসমৰ পৰা মুফতি কুৰবান আলী চাহাব, আৰু ময়ো নগণ্য এজন মানুহ আছিলোঁ লগতে, আৰু আমাৰ লগত বহু আলিম ওলামা আছে। আমাৰ উদ্দেশ্য হৈছে আজি মানে সেই ফতৱাটো বুজাই দিয়া ৰাইজক। দাৰুল উলুমে কি ফতৱা দিলে, বাংলাদেশৰ পৰা কি দিলে, কাশ্মীৰৰ পৰা কি দিলে, আৰু গোটেই ওলামাসকলৰ কি ফতৱা, ছাদ চাবৰ মানে বিষয়ে কি কৈ আছে, সেইখিনি কথা বুজাই দিয়া। সেইকাৰণে আমি আহিছিলোঁ, আৰু আমি সকলোৱে বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। কিমানখিনি বুজিব পাৰিছে সেইটো ৰাইজে জনাব এইটো। গতিকে আমি আশা কৰোঁ এনেকুৱা প্ৰগ্ৰাম যদি আমি কৰিব পাৰোঁ, ইনশাআল্লাহ আমাৰ মাজত যিটো ভুল বুজাবুজি দিও পাইছে মৌলানা ছাদ চাহেবে, এইটো আঁতৰি যাব, আৰু মানুহ মানে সৎ পথত আহি যাব ইনশাআল্লাহ।